পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ নৱম শ্ৰেণীৰ অসমীয়া সাহিত্য চয়নিকাৰ দুই নম্বৰ পাঠ মানৱ বন্দনা এপাতিৰ প্ৰশ্নৰ উত্তৰকেইটা মানৱ বন্দনা এইটো এটা কবিতা হয় কবিতাটিৰ কবি হৈছে চন্দ্ৰকুমাৰ আগৰৱালা ঠিক আছে মই তোমালোকক প্ৰতিটো প্ৰশ্নোত্তৰ দেখাই দিম আৰু বুজাই দিম ঠিক আছে প্ৰশ্নবলীৰ লগতে তোমালোকৰ কাৰণে মই বহুতকেইটা অতিৰিক্ত প্ৰশ্নৰ উত্তৰ লিখি আনিছোঁ যাতে অতিৰিক্ত প্ৰশ্ন যদি তোমালোকক পৰীক্ষাত সোধে তেতিয়াহ'লে যাতে সেইবিলাকৰ উত্তৰো লিখিব পাৰা ঠিক আছে তোমালোকক এক নম্বৰত দিছে চমু উত্তৰ লিখা মানুহে পৰাত পৰা বোলা কথাষাৰৰ অৰ্থ কি মানুহক ময়াপী জীৱ বোলাৰ অৰ্থ কি বাদ্য অৰ্গ্য লৈ মানুহক পূজা কৰাৰ অৰ্থ কি ঠিক আছে ছাত্ৰ ছাত্ৰীসকল প্ৰশ্নোত্তৰকেইটা আলোচনা কৰিম মই তোমালোকক প্ৰতিটো প্ৰশ্নোত্তৰ দেখাই দিম আৰু প্ৰশ্নোত্তৰকেইটা একেবাৰে চমু চমুকৈ লিখি আনিছোঁ অলপ ফটফট এবাৰ কবিতাটো পঢ়ি লওঁ তোমালোকে শুনি যাবা মই পঢ়ি আছোঁ আহিছে মানুহ গৈছে মানুহ মানুহ মায়াপী জীৱ মানুহ সূতৰ অন্ত নাইকিয়া বুলিলে মৰত কিয় মানৱী জনম দিয়া উঠোৱাই মানৱীকৰম সূতে মানুহৰ মৰম বুজিবা মানুহে ধৰম যে মৰমতে মানুহেই লগ মানুহেই সংঘ মানুহেই পৰা পৰ এই যে পৃথিৱীৰ স্বৰ্গটো অধিক মানুহৰ নিজাপিকৰ মানুহেই দেৱ মানুহেই সেৱ মানুহ বিনে নাই কেৱ কৰা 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 পূজা পাঠ্যলৈ জয় জয় মানৱ দেৱ ঠিক আছে তোমালোকে কবিজনৰ নাম মনত ৰখাই থৈ দিবা কবিজনৰ নাম হৈছে আনন্দ চন্দ্ৰ আগৰৱালা কবিৰ জন্ম মিত্ৰ চন্দ এটা মনত ৰখাই থৈ দিবা ঠিক আছে তোমালোকে কবি পৰিচয় পঢ়িবা আৰু কবি পৰিচয়ৰ পৰা যিকেইটা প্ৰশ্ন কাটিব সেই প্ৰশ্নকেইটা মই অতিৰিক্ত প্ৰশ্নকেইটাৰ লগত লগ কৰি থৈছোঁ ঠিক আছে তাত তোমালোকে পাই যাবা সেই প্ৰশ্নকেইটা আৰু উত্তৰো পাই যাবা লগতে তোমালোকে পাঠবুধ এইখিনি পঢ়িবা আৰু শব্দ অৰ্থকেইটা পঢ়ি মুখস্থ কৰিবা ঠিক আছে আৰু ইয়াৰ পৰা আৰম্ভ হৈছে তোমালোকৰ প্ৰশ্নাৱলী ঠিক আছে ত'বলৈ এক নম্বৰৰ পৰা আমি প্ৰশ্ন উত্তৰকেইটা আলোচনা কৰা আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ প্ৰশ্নাৱলীৰ এক নম্বৰত আছে চমু উত্তৰ লিখা এক নম্বৰৰ ক'ত আছে মানুহে পৰাত্পৰ বোলা কথাষাৰৰ অৰ্থ কি পৰা মানে হৈছে শ্ৰেষ্ঠতকৈও শ্ৰেষ্ঠ অৰ্থাৎ পৰম সত্য ঠিক আছে তো মানৱ বন্দনা এই পাতৃত কবিয়ে মানুহক পৰাত্পৰ বুলি কৈছে অৰ্থাৎ শ্ৰেষ্ঠতকৈ শ্ৰেষ্ঠ জীৱ বুলি কৈছে অৰ্থাৎ মানুহক পৃথিৱীৰ সকলো জীৱতকৈ শ্ৰেষ্ঠ জীৱ বুলি কৈছে ঠিক আছে গতিকে তোমালোকে এই প্ৰশ্নটিৰ উত্তৰ এইদৰে লিখিবা মানুহে পৰাত্পৰ বোলা কথাষাৰৰ অৰ্থ হ'ল জীৱ হিচাপে মানুহ সকলোতকৈ শ্ৰেষ্ঠ তাৰমানে পৃথিৱীত যিমান জীৱ আছে সকলো জীৱতকৈ শ্ৰেষ্ঠ হৈছে মানুহ ঠিক আছে খদ তোমালোকক দিছে মানুহক ময়াপী জীৱ বোলাৰ অৰ্থ কি ময়াপী মানে হৈছে মায়া মহ ব্ৰান্তি উপজোৱা জীৱ ঠিক আছে তোমালোকে উত্তৰত লিখিবা মানুহক ময়াপী জীৱ বোলাৰ অৰ্থ হ'ল মানুহ হৈছে মায়া বা মোহ থকা জীৱ মানুহে পৃথিৱীৰ মুখ এৰিব নোৱাৰি এইখন পৃথিৱীলৈ পুনৰ জন্ম লৈ আহি থাকে ঠিক আছে এফালে মানুহৰ মৃত্যু হৈ আছে আনফালে মানুহৰ জন্ম হৈ আছে হয়নে তাৰমানে মানুহে এই পৃথিৱীৰ মায়া মুখ ভুলিব নোৱাৰি পৃথিৱীলৈ পুনৰ আহি থাকে ঠিক আছে সেইকাৰণে কবিয়ে কৈছে মানুহ মায়াপিজিব তাৰমানে মায়া মুখ ভ্ৰান্তিক উপজোৱা যাব তাৰমানে মায়াক আৱদ্ধ হৈ যোৱা যাব বুজিলানে তইদেৱে তোমালোকে উত্তৰটো লিখি ল'বা এতিয়া গড চোৱা গড তোমালোকক দিছে পাদ্য অৰ্গ্য লৈ মানুহক পূজা কৰাৰ অৰ্থ কি কবিয়ে মানুহক পাদ্য অৰ্গ্য লৈ পূজা কৰিবলৈ কৈছে কিয় কৈছে কাৰণ কবিৰ মতে মানুহ দেৱতাতকৈও শ্ৰেষ্ঠ ছাত্ৰ ছাত্ৰীসকল আমি বিভিন্ন দেৱ দেৱীক বিশ্বাস কৰোঁ হয়নে কিন্তু আমি দেৱ দেৱীক কেতিয়াও দেখা নাই ঠিক আছে যাক আমি দেখা নাই তাক আমি বিশ্বাস কৰি পূজা অৰ্চনা কৰোঁ বাট মানুহক আমি চকুৰ সন্মুখত দেখা পাই আছোঁ মানুহ বেমাৰত মৰি আছে হয়নে নোখোৱাকৈ থাকেই আছে মানুহক আমি দেখা পাই আছোঁ মানুহ সত্য ইয়াত কোনো ধৰণৰ ভুল নাই হয়নে সেইকাৰণে আমি মানুহক সহায় কৰিব লাগে মানুহৰ দুখত দুখী হ'ব লাগে মানুহৰ সুখত সুখী হ'ব লাগে ঠিক আছে মানুহৰ বেলেগৰ বিপদক নিজৰ বিপদ বুলি ভাবি সেইটো সমাধান কৰিবলৈ চেষ্টা কৰিব লাগে ঠিক আছে সেইকাৰণে কবিয়ে কৈছে পাদ্য উৰিবলৈ মানুহক পূজা কৰা তাৰমানে মানুহক পূজা কৰিবলৈ দিয়া নাই মানুহক সহায় কৰিবলৈ দিছে মানুহৰ সৈতে বন্ধুত্ব গঢ়ি তুলিবলৈ দিছে ঠিক আছে তোমালোকে উত্তৰত লিখিবা কবিৰ মতে মানুহ দেৱতাতকৈও শ্ৰেষ্ঠ হেয়ে মানুহক সেৱা কৰাটোৱে হৈছে প্ৰকৃত ধৰ্ম সেয়েহে কবিয়ে পাদ্য দ্যলৈ মানুহক পূজা কৰিবলৈ কৈছে বুজিলানে এতিয়া তুমালোকে উত্তৰটো লিখিবা এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰত দিছে মানৱ বন্দনা কবিতাটিৰ সাৰাংশ তোমাৰ নিজৰ কথাৰে বিভৰী লিখা মানৱ বন্দনা নামৰ কবিতাটিৰ সাৰাংশ তোমালোকক তোমাৰ নিজৰ কথাৰে বিভৰী লিখিবলৈ দিছে এই প্ৰশ্নটো যদি আহে ন তেতিয়াহ'লে তোমালোকক চাৰি মাৰ্ক দিব কমেও পাঁচ মাৰ্কো দিব পাৰে ঠিক আছে আৰু উত্তৰটো মই একেবাৰে চমুকৈ লিখি আনিছোঁ গতিকে তোমালোকে ভিডিঅ'টোত এটা লাইক কৰি দিয়া চ' তোমালোকে এইদৰে লিখিবা কবি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱে মানৱ বন্দনা কবিতাটিত মানুহৰ জয় গান গাইছে তাৰমানে মানুহৰ গুণ গান গাইছে ঠিক আছে কবিয়ে কৈছে যে মানুহে বাৰে বাৰে জন্ম লৈ এই পৃথিৱীখনলৈ ঘূৰি আহে ঠিক আছে এফালে মানুহৰ মৃত্যু হৈ আছে আনফালে জন্ম হৈ আছে হয়নে মানুহ যেন এই পৃথিৱীখনৰ মায়াত বন্দী এক জীৱ ঠিক আছে এইটো প্ৰকৃতিৰ এটা নিয়ম ঠিক আছে এফালে মানুহৰ জন্ম হৈ আছে এফালে মৃত্যু হৈ আছে হয়নে বিভিন্ন বেমাৰত মানুহৰ মৃত্যু হৈ আছে বয়স হোৱাৰ লগে লগে মানুহৰ মৃত্যু হৈ আছে হয়নে তাৰপিছত লিখিবা সেয়েহে কবিয়ে এই মানৱীয় জীৱনটো মানুহৰ কল্যাণৰ হকে উৎসৰ্গা কৰিবলৈ কৈছে ঠিক আছে তাৰমানে মানুহৰ ইউ ন' দুখত দুখী মানুহৰ সুখত সুখী তাৰমানে মানুহৰ উন্নতিৰ কাৰণে মানুহৰ ভালৰ কাৰণে তোমালোকক কাম কৰিবলৈ দিছে ঠিক আছে মানুহ এজন এজন বিপদত পৰি থাকিলে তেওঁক উদ্ধাৰ কৰিবলৈ গৈছে ঠিক আছে কেৱল মানুহ বুলি কথা নহয় সকলো জীৱৰে প্ৰাণ আছে হয়নে যিকোনো জীৱ যদি বিপদত পৰি থাকে তাক উদ্ধাৰ কৰিব লাগে হয়নে কাৰণ মানুহে মানুহৰ অবিহনে জীয়াই থাকিব নোৱাৰে এতেকৈ মানুহৰ কল্যাণ সাধন কৰাটোহে হৈছে প্ৰকৃত ধৰ্ম জীৱশ্ৰেষ্ঠ মানুহে নিজৰ মানৱীয় কৰ্মৰাজিৰে এই পৃথিৱীখন স্বৰ্গতকৈও অধিক সুন্দৰ কৰি তোলাটো কবিয়ে কামনা কৰিছিল কবিৰ মতে মানুহ নৰৰূপী ভগৱান চোৱা কবিয়ে মানুহক ভগৱানৰ সৈতে তুলনা কৰিছে ঠিক আছে এই নৰৰূপী ভগৱানৰ সেৱা কৰা মানুহৰ প্ৰথম কৰ্তব্য ঠিক আছে সেয়েহে কবিয়ে পাদ্য অৰ্গ্য লৈ মানুহক পূজা কৰিবলৈ কৈছে ঠিক আছে কেতিয়াও তোমালোকে হিংসা নিন্দা নকৰিবা সদায় মৰম চেনেহেৰে থাকিবলৈ চেষ্টা কৰিবা ঠিক আছে তেতিয়াহ'লে সেই তোমালোকে প্ৰকৃত আনন্দ কিতাক অনুভৱ কৰিব পাৰিবা ফিল কৰিব পাৰিবা ঠিক আছে কেতিয়াও তোমালোকে কাকো হিংসা নিন্দা নকৰিবা লাগিলে যিকোনো ধৰ্মৰ হওক যিকোনো জাতিৰ হওক ঠিক আছে সকলোৰে সৈতে মিলি জুলি থাকিবা এতিয়া তিনিত চোৱা তোমালোকক তিনিত দিছে এই যে পৃথিৱী স্বৰ্গটো অধিক মানুহৰ নিজাপি ঘৰ কথাষাৰৰ অৰ্থ বুজাই লিখা ঠিক আছে কি কৈছে এই যে পৃথিৱীৰ স্বৰ্গটো অধিক মানুহৰ নিজাপি ঘৰ তাৰমানে এই পৃথিৱীখন স্বৰ্গতকৈ অধিক আপোন মানুহৰ কাৰণে মানুহৰ কাৰণে স্বৰ্গতকৈ অধিক নিজৰ এই পৃথিৱীখন ঠিক আছে কাৰণ কাৰণ এই পৃথিৱীখনত মানুহৰ জন্ম হৈয়েই থাকিব ঠিক আছে এই পৃথিৱীখনত মানুহ আহিয়েই থাকিব হয়নে সেইকাৰণে মানে স্বৰ্গতকৈও অধিক আপোন এই পৃথিৱীখন মানুহৰ কাৰণে উত্তৰত তোমালোকে লিখিবা মানুহৰ নিজাপি বুলি কবিয়ে পৃথিৱীখনৰ কথাকে বুজাইছে ঠিক আছে তাৰমানে পৃথিৱীখন মানুহৰ নিজৰ মানুহৰ আপোন ঠিক আছে সেইকাৰণে পৃথিৱীখনক মানে নিজৰ গড় বুলি ভাবি সকলোকে নিজৰ আপোন নিজৰ ফেমিলিৰ সদস্য বুলি ভাবি মিলি জুলি থাকি পৃথিৱীখনক স্বৰ্গলৈ ৰূপান্তৰিত কৰিব লাগে ঠিক আছে তাৰপিছত লিখিবা কাৰণ মানুহ সদায় এই পৃথিৱীখনতে থাকিবই লাগিব এই পৃথিৱীখনৰ প্ৰত্যেকটো বস্তুৱে অতি প্ৰয়োজনীয় আমি প্ৰত্যেকেই ভাল বেয়া সঁচা মিছা সুখ দুখৰ অনুভৱ এই পৃথিৱীখনতেই পাওঁ সেয়েহে কবিয়ে এই পৃথিৱীখনক স্বৰ্গতকৈও অধিক সুখৰ গঢ় বুলি কৈছিল বুজিলানে তই দে তোমালোকে প্ৰশ্নটিৰ উত্তৰ পঢ়ি একেবাৰে মুখস্থ কৰি পেলাবা এতিয়া চাৰিত চোৱা তোমালোকক চাৰিত দিছে তাৎপৰ্য ব্যাখ্যা কৰা ঠিক আছে তলত দেবিলাকৰ তাৎপৰ্য ব্যাখ্যা কৰিব লাগে চোৱা ক'ত আছে মানৱীজনম দিয়া উঠোৱাই মানৱীকৰম হোঁতে মানুহৰ মৰম বুজিবা মানুহে ধৰম যে মৰমতে ঠিক আছে একতাহাৰৰ তাৎপৰ্য ব্যাখ্যা কৰিব লাগে তোমালোকে এইটোৱে লিখিবা মানৱী জনম তাৰপিছত ডট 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 দিবা তাৰপিছত একেবাৰে শেষত লিখিবা মৰমতে ঠিক আছে তাৰমানে প্ৰথমে এইখিনি লিখিবা তাৰপিছত এইখিনি লিখি দিবা আৰু দত দ'ত দিয়াৰ লগে লগে মাজৰ এই গোটেইখিনি তাত সোমাই যাব ঠিক আছে এই গোটেইখিনি সোমাই যাব তাৰমানে ইয়ালৈকে সোমাই যাব ইয়াৰ পৰা এই গোটেইখিনি দৰ দতৰ ভিতৰত সোমাই যাব ঠিক আছে মানৱীজনম দতদ মৰমতে উক্ত কবিতা ভাকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত কবি চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ মানৱ বন্দনা নামৰ কবিতাটিৰ পৰা তুলি দিয়া হৈছে ঠিক আছে তাৰপিছত প্ৰেগআপ চেঞ্জ কৰি লিখিবা মানুহৰ পাৰস্পৰিক মৰম চেনেহৰ জৰিয়তে যে এই মৰততেই তাৰমানে পৃথিৱীখনতেই সৰগৰ সুখ লাভ কৰিব পাৰি এই কথাকেই কবিতাভাষীত প্ৰকাশ পাইছে ঠিক আছে তাৰপিছত তোমালোকে আকৌ প্ৰেগআপ চেঞ্জ কৰিবা আৰু প্ৰেগআ চেঞ্জ কৰি লিখিবা যে মানৱতাবাদী কবিয়ে কবিতাটিত মানৱৰ জয় গান গাইছে কবিতাটিত কবিয়ে এই মানৱী জনমটোত মানুহৰ সেৱাত বৰ্তি হ'বলৈ উপদেশ দিছে মানুহৰ মাজত থকা পাৰস্পৰিক মৰমকেই কবিয়ে প্ৰকৃত ধৰ্ম বুলি কৈছে বুজিলানে তই দৰে তোমালোকে ধুনীয়াকৈ উত্তৰটো লিখি ল'বা চমুকৈয়ে লিখিছোঁ উত্তৰটো চোৱা কিমান চমুকৈ লিখিছোঁ ইয়াতকৈ আৰু চমু হ'ব নোৱাৰে ঠিক আছে যিহেতু ত্যাৎপৰ্য ব্যখ্যা কৰিব লাগে গতিকে তোমালোকক কমেও চাৰি মাৰ্ক বা তিনি মাৰ্ক দিব সেইকাৰণে উত্তৰটো অলপ লং হ'ব বাট চোৱা কিমান চমুকৈ লিখিছোঁ ইয়াতকৈ চমুক যদি আৰু কৰিবলৈ যাওঁ ন তেতিয়াহ'লে প্ৰশ্নটোৰ উত্তৰটো আৰু উত্তৰ হৈ নাথাকে ঠিক আছে তাৰপিছত ঘট চোৱা তোমালোকক ঘট দিছে মানুহেই দেৱ মানুহেই হেৱ মানুহ বিনয় কেৱ কৰা কৰা পূজা পাঠ্য উৰ্গলৈ জয় জয় মানৱ দেৱ ঠিক আছে ইয়াত মানে কবিয়ে মানুহক দেৱতাতকৈও শ্ৰেষ্ঠ বুলি কৈছে ঠিক আছে মানুহৰ বাহিৰে আৰু কোনো নাই বুলি কৈছে ঠিক আছে উত্তৰত লিখিবা উক্ত কবিতাভাষীয়ে আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত কবি চন্দ্ৰ কুমাৰ আগৰৱাদেৱৰ মানৱ বন্দনা নামৰ কবিতাটোৰ পৰা তুলি দিয়া হৈছে ঠিক আছে এই কবিতাভাষী ক'ৰ পৰা তুলি দিয়া হৈছে এই কবিতাভাষী আমাৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ অন্তৰ্গত চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ দ্বাৰা ৰচিত মানৱ বন্দনা নামৰ যিটো কবিতা আছে সেই কবিতাটোৰ পৰা তুলি দিয়া হৈছে হয়নে তোমালোকক যদি পৰীক্ষাত সোধে যে মানৱ বন্দনা নামৰ কবিতাটো কোনে ৰচনা কৰিছিল বা মানৱ বন্ধনৰ কবিতাটিৰ কবি কোন তেতিয়া তোমালোকে উত্তৰত লিখিবা চন্দ্ৰকুমাৰ আগৰৱালাদেৱ ঠিক আছে এইখিনি লিখি তুমালোকে প্ৰেগআপ চেঞ্জ কৰি লিখিবা যে মানুহে মানুহক দেৱতা জ্ঞান কৰি তাৰমানে দেৱতা বুলি ভাবি সেৱা কৰা প্ৰসংগত উক্ত কবিতাভাষী উল্লেখ কৰা হৈছে ঠিক আছে তাৰপিছত আকৌ প্ৰেগআপ চেঞ্জ কৰিবা আৰু প্ৰেগআ চেঞ্জ কৰি লিখিবা এই পৃথিৱীত মানুহেই হ'ল নৰৰূপী ভগৱান এই নৰৰূপী ভগৱানৰ সেৱা কৰা মানুহৰ প্ৰধান কৰ্তব্য অৰ্থাৎ মানুহক সেৱা কৰাটোৱেই হৈছে মানুহৰ পৰম ধৰ্ম সেয়েহে কবিয়ে পাদ্য ঐৰ্ লৈ মানুহৰ পূজা কৰিবলৈ কৈছে আৰু মানুহৰ জয় জ্ঞান গাবলৈ কৈছে ঠিক আছে তাৰপিছত আছে ভাষা বিষয়ক ঠিক আছে তাৰমানে ব্যাকৰণৰ সৈতে সম্বন্ধ থকা তোমালোকক দুটা প্ৰশ্ন দিছে পাঁচ নম্বৰ আৰু ছয় নম্বৰ চোৱা পাঁচ নম্বৰত আছে সমৰ্থ শব্দ লিখা মানুহ সংঘ পৃথিৱী সুদ স্বৰ্গ দেৱ এই শব্দকেইটাৰ সমৰ্থ শব্দ লিখিব লাগে তাৰমানে সমান অৰ্থবুজ শব্দ লিখিব লাগে ঠিক আছে তো তোমালোকে এইদৰে লিখিবা শব্দ সমৰ্থ শব্দ মানুহ মানুহ মানে মানৱ বা নৰ ঠিক আছে ইয়াত মানুহ লিখিব নালাগে ইয়াততো মানুহ আছেই হয় তোমালোকে মানৱ বুলি লিখিলেই হ'ব নেক্সট হৈছে সংঘ সংঘ মানে লগ বা বন্ধু নেক্সট হৈছে পৃথিৱী পৃথিৱী মানে ধৰা বা ধৰণী হয়নে নেক্ট আছে সোঁত মানে দৌ বা লহৰ নেক্সট আছে স্বৰ্গ স্বৰ্গ মানে সৰগ ঠিক আছে জানাত নেক্সট আছে দেৱ দেৱ মানে দেৱতা বুজিলানে তই তই তোমালোকে ধুনীয়াকৈ শব্দকেইটাৰ সমৰ্থক শব্দ লিখি ল'বা তাৰপিছত তোমালোকক দিছে সংস্কৃত কৰ্ম ধৰ্ম আদি শব্দৰ পৰা কৰম ধৰম আদি শব্দৰ উৎপত্তি হৈছে এনে কিছুমান শব্দ বাছি উলিয়াই এখন তালিকা প্ৰস্তুত কৰা ঠিক আছে ত' চোৱা কৰ্ম শব্দটোৰ পৰা কৰম শব্দৰ উৎপত্তি হৈছে ধৰ্ম শব্দটোৰ পৰা ধৰম শব্দ শব্দৰ উৎপত্তি হৈছে তো এনেকুৱা কিছুমান শব্দ বাচি উলিয়াই তোমালোকক এখন তালিকা বনাবলৈ দিছে তো তোমালোকে শব্দকেইটা এইদৰে লিখিব পাৰা ধৰ্ম ধৰম কৰ্ম কৰম ভক্তি ভকতি শক্তি শকতি ঠিক আছে তাৰপিছত মই তোমালোকৰ কাৰণে কেইটামান অতিৰিক্ত প্ৰশ্ন উত্তৰ লৈ আহিছোঁ এইকেইটা কিন্তু বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে পৰীক্ষাত অহাৰ বহুত সম্ভাৱনা আছে গতিকে তোমালোকে এইকেইটাও প্ৰশ্ন উলিয়াই দিয়া প্ৰশ্নৰ উত্তৰকেইটা সৈতে সেইকেইটাও লিখি ল'বা ঠিক আছে চোৱা এক নম্বৰত আছে চন্দ্ৰ কুমাৰ আগৰৱালাৰ জন্ম ক'ত আৰু কোন চনত হৈছিল ঠিক আছে ত' ত'ত লিখিবা তেজপুৰৰ কলং মৌজাৰ ব্ৰহ্মাজানত ওঠৰশ সাতষষ্ঠী চনত চন্দ্ৰকুমাৰ আগৰৱালা জন্ম হৈছিল ঠিক আছে নেক্সট দুই নম্বৰত আছে চন্দ্ৰ কুমাৰ আগৰৱালাৰ পিতাকৰ নাম কি আছিল উত্তৰত লিখিবা হৰিবিলাস আগৰৱালা ঠিক আছে চন্দ্ৰকুমাৰ আগৰৱালাৰ পিতাকৰ নাম কি আছিল হৰিবিলাস আগৰৱালা নেক্সট তিনিত আছে জোনাকী কাকতৰ প্ৰতিষ্ঠাপক সম্পাদক কোন উত্তৰত লিখিবা চন্দ্ৰ কুমাৰ আগৰৱালা ঠিক আছে তাৰপিছত চাৰি নম্বৰত আছে চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰথম প্ৰকাশিত কাব্যপুথিখনৰ নাম কি উত্তৰত লিখিবা প্ৰতিমা ঠিক আছে কি প্ৰতিমা নেক্সট পাঁচ নম্বৰত আছে প্ৰতিমাৰ খনিকৰ কাক কোৱা হয় উত্তৰত লিখিবা চন্দ্ৰকুমাৰ আগৰৱালাক ঠিক আছে চন্দ্ৰকুমাৰ আগৰৱালাক প্ৰতিমাৰ খনিকৰ বুলি আখ্যা দিয়া হৈছে ঠিক আছে একেটাও ইম্পৰ্টেণ্ট হয় পৰীক্ষাত নাহে তেনেকুৱা কথা নহয় পৰীক্ষা দিকেইটাও আহিব পাৰে ঠিক আছে তাৰপিছত ছয় নম্বৰত আছে অসমীয়া কাব্য জগতত চন্দ্ৰ কুমাৰ আগৰৱালা কি বুলি জনা যায় উত্তৰত লিখিবা প্ৰতিমাৰ খনিকৰ বুজিলানে নেক্সট সাত নম্বৰত আছে মানৱ বন্ধনা কবিতাটি কাৰ ৰচনা এইটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে উত্তৰত লিখিবা মানৱ বন্দনৰ কবিতাটি কবি চন্দ্ৰ কুমাৰ আগৰৱালাৰ ৰচনা তাৰমানে কবি চন্দ্ৰ কুমাৰ আগৰৱালাই মানৱ বন্দনা নামৰ কবিতাটি ৰচনা কৰিছিল নেক্সট অসমীয়া কাব্য সাহিত্যত চন্দ্ৰকুমাৰ কি কবিৰূপে জনাজাত উত্তৰত লিখিবা অসমীয়া কাব্য সাহিত্যত চন্দ্ৰকুমাৰ ৰোমাণ্টিক কবিৰূপে জনাজাত নেক্সট ন নম্বৰত আছে চন্দ্ৰকুমাৰ আগৰৱালাৰ কবিতাপুথি দুখনৰ নাম লিখা উত্তৰত লিখিবা প্ৰতিমা আৰু বিনবৰাগী এই দুখন চন্দ্ৰকুমাৰৰ কবিতাপুথি ঠিক আছে এইদৰে তোমালোকে উত্তৰটো লিখি ল'বা তাৰপিছত দহত আছে মানৱ বন্দনা কবিতাত কবিয়ে কাক শ্ৰেষ্ঠ বুলি কৈছে উত্তৰত লিখিবা মানৱ বন্দনা কবিতাত কবিয়ে মানুহক শ্ৰেষ্ঠ বুলি কৈছে বুজিলানে তো ছাত্ৰ ছাত্ৰীসকল এইদৰে তোমালোকে প্ৰশ্ন উত্তৰকেইটা লিখি ল'বা আই থিংক তোমালোকে ভিডিঅ'টো যাতে ভাল পালা ত' ভিডিঅ'টো লাইক কৰি দিয়া আৰু এতিয়ালৈকে যদি তোমালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা ঠিক আছে